ভয়ংকৰ বান। ডিৰিং নদীয়ে হঠাৎ লৈছে কাল ৰূপ। প্ৰচণ্ড সোঁতকো আওকাণ কৰি নিৰাপদ স্থানলৈ থাপলি বানপীড়িতৰ। কোনোবা গৈছে পিঠিত উঠি, কোনোবা গৈছে হাতত ধৰি। এনে এক প্ৰচণ্ড সোঁতত পৰি হঠাতে নোহোৱা হ'ল দিবং নামৰ যুৱকজন। বিশ্বনাথৰ ডিৰিং নদীৰ বাঢ়নি পানীত উটি গ'ল দিবং চবৰ নামৰ যুৱকজন। এই ঘটনা সংঘটিত হৈছে অসম অৰুণাচল সীমান্তৱৰ্তী ডিৰিং চাহ বাগিচাত। বৃহস্পতিবাৰে বন্ধুৰ সৈতে কামৰ পৰা উভতি অহাৰ পাছতে নদীৰ কোবালসোঁতে উটুৱাই নিয়ে দিবং চবৰ নামৰ যুৱকজনক। সৌভাগ্যক্ৰমে দিবঙৰ বন্ধু বাঢ়নি পানীৰ পৰা ৰক্ষা পৰে যদিও দিবং চবৰ হঠাৎ সন্ধানহীন হৈ পৰে ডিৰিং নৈত। যোৱাকালি সন্ধিয়া কামত গৈছিলে বিবং আৰু আন্থনি নামৰ ল'ৰা দুজন। তাৰপাছত সন্ধিয়া 5-6টামানত আন্থনি নামৰ ল'ৰাটো ফোন কৰি জনালে যে বিবং নামৰ ল'ৰাটো নদীত বহাই গৈছে পানী অভাৰ হোৱাৰ কাৰণে। তাৰপাছত ৰাতি গোটেই ৰাতি ল'ৰাবিলাক বিচাৰিলে পোৱা নাই, এতিয়ালৈকে আমি বিচাৰিয়ে আছোঁ, পোৱাই নাই। ইফালে নিশাৰ ভাগৰ পৰাই স্থানীয় ৰাইজে দিবং চবৰক বিচাৰি অভিযান চলায় যদিও ব্যৰ্থ হৈছে যুৱকজনৰ সন্ধান উলিওৱাত। চাইছোঁ মানে যে পানী সঁচাকৈ বহুত বেছি ডাঙৰ আছিলে, সেইকাৰণে এতিয়ালৈকে আমি বিচাৰি আছোঁ, সন্ধানী নৈ আছে। পানীটো এনেকুৱা টাইপৰ ডাঙৰ হৈছে যে কোনো বিশ্বাসেই নকৰিব, মানে হঠাৎকৈ বাঢ়িছে আৰু হঠাৎকৈ কমি গৈছে। ৰাতিপুৱা আহি চাইছোঁ একদম পানীয়ে কমি গৈছে। ইতিমধ্যে ঘটনা সন্দৰ্ভত আৰক্ষীক অৱগত কৰাত আৰক্ষী উপস্থিত হৈ পৰিদৰ্শন কৰে ঘটনাস্থলী। ডিৰিং নৈত সংঘটিত হোৱা এই শোকাবহ ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলজুৰি শোকৰ ছাঁহে বিৰাজ কৰিছে। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বিশ্বনাথ জিলা ধুলি পঞ্চায়ত গাঁৱৰ মধুপুৰ বন গাঁৱৰ আজি নদীৰ পানী আজি গাঁৱক ভুক্তভোগী কৰি পেলাইছে। আজি বহুত সমস্যাত মানুহে চাওক।